নমস্কাৰ মই মজিদ তৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ চলনশিল্পী ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে সাৱধান, উৎসৱৰ বতৰত অন্ধকাৰত ডুব যাব পাৰে সমগ্ৰ অসম। শেহতীয়াকৈ এই জাননী জাৰি কৰিছে APDCL-এ। দেশৰ শক্তিখণ্ড ভয়ানক বিপৰ্যয়ৰ গ্ৰাসত পৰাৰ আশংকা প্ৰকাশ পাই থকাৰ সময়তে অসমৰ বিদ্যুৎ বিভাগে জাৰি কৰিলে জাননী। এই জাননী অনুসৰি দেশৰ তাপবিদ্যুৎ প্ৰকল্পসমূহত পৰ্যাপ্ত কয়লাৰ নাটনিৰ বাবে ৰাজ্যৰ বিদ্যুৎ খণ্ডও প্ৰভাৱিত হ'ব। ৰাজ্যত বিদ্যুৎ খণ্ড অতি সংকটজনক অৱস্থাত থকাৰ কথা জানিবলৈ দি অসম শক্তি বিতৰণ কোম্পানী লিমিটেড চমুকৈ APDCL-ৰ মুখ্য প্ৰবন্ধকে ৰাজ্যত লোড শ্বেডিং হ'ব বুলি বিজ্ঞাপনযোগে জাননী প্ৰকাশ কৰে। গতিকে সাৱধানতা তথা মিতব্যয়িতাৰে বিদ্যুৎ খৰচ কৰাৰ বাবে আহ্বান জনাইছে বিভাগটোৱে। উল্লেখযোগ্য যে অকল ভাৰতেই নহয়, বিশ্বজুৰি শক্তিখণ্ডত সংকট ঘনীভূত হোৱা দেখিবলৈ পোৱা গৈছে। চীন লেবাননত বিদ্যুতৰ সমস্যাৰ লগতে আমাৰ দেশৰ দিল্লী পাঞ্জাৱতো এনে সমস্যাক লৈ জাননী জাৰি কৰিছিল কেইবাদিন আগেয়ে। এতিয়া পূজাৰ মাজতে অসমকে ধৰি দেশৰ দিল্লী পাঞ্জাৱ ৰাজস্থান অন্ধ্ৰপ্ৰদেশকে ধৰি বহুকেইখন ৰাজ্য অন্ধকাৰত ডুব যোৱাৰ আশংকা আছে। তাৰ পিছৰ খবৰটি হৈছে জম্মু কাশ্মীৰৰ পঞ্চুত সন্ত্ৰাসবাদীৰ সৈতে হোৱা সংঘৰ্ষত এজন GOC সহ 5গৰাকী ভাৰতীয় সেনা জোৱান শ্বহীদ। জম্মু কাশ্মীৰৰ পঞ্চু জিলাস্থিত ডেৰাৰগুলি অঞ্চলত নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত হোৱা সংঘৰ্ষত এজন GOC সহ 5জন সৈনিক শ্বহীদ হয়। নিৰাপত্তাৰক্ষীয়ে অঞ্চলটো ঘেৰি ৰাখিছে আৰু বৰ্তমানো সংঘৰ্ষ অব্যাহত আছে। প্ৰতিৰক্ষা বিভাগৰ এজন মুখপাত্ৰই কয় যে সন্ত্ৰাসবাদীৰ উপস্থিতিৰ তথ্য লাভ কৰাৰ পিছত চুৰনকটত ডিকেজিৰ সমীপৰ এখন গাঁৱত অভিযান আৰম্ভ কৰে। বিষয়াজনে কয় যে অস্ত্ৰ শস্ত্ৰৰে সজ্জিত সন্ত্ৰাসবাদী নিয়ন্ত্ৰণ ৰেখা পাৰ কৰি চৰমেৰৰ জংঘলত লুকাই থকাৰ খবৰ লাভ কৰিছিল। লগে লগে উক্ত স্থানলৈ অতিৰিক্ত নিৰাপত্তাৰক্ষী প্ৰেৰণ কৰা হয় যাতে সন্ত্ৰাসবাদী ওলাই যোৱাৰ সকলো পথ বন্ধ হৈ পৰে। জানিব পৰা মতে 4জন সন্ত্ৰাসবাদীৰ দলে সীমা পাৰ হৈ পঞ্চুত উপস্থিত হৈছিল আৰু তাৰ পিছত কাশ্মীৰ ঘাটিৰ বাবে ৰাওনা হৈছিল। মোগল ৰোডৰ সমীপৰ ডেৰাৰগুলি অঞ্চলত নিৰাপত্তাৰক্ষীয়ে 4টা সন্ত্ৰাসবাদীক ঘেৰাও কৰে। তাৰ পিছত দুয়োপক্ষৰ মাজত গুলীয়াগুলী আৰম্ভ হয়। এই গুলীয়াগুলীত 5জন সৈনিক গুৰুতৰভাৱে আহত হৈছিল। লগে লগে আটাইকেইজনক হাস্পতাললৈ লৈ যোৱা হয় যদিও শেষ নিশ্বাস ত্যাগ কৰে। তাৰ পিছৰ খবৰটি হৈছে দুৰ্গা পূজাৰ সময়ত ৰাজ্যবাসীৰ বাবে 7টাকৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ঘোষণা কৰিছে চাওঁ আহক। 15 নৱেম্বৰৰ পৰা পৰ্যায়ক্ৰমে মাইক্ৰ' ফাইনেন্সৰ ঋণ উভতাই দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। ঋণ লোৱা 11 লাখ মহিলাক 25,000কৈ টকা দিব ৰাজ্য চৰকাৰে। বাকী থকা 10 লাখ মহিলাৰো ঋণ উভতাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব ৰাজ্য চৰকাৰে। 1 লাখ চাকৰি দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে। শিক্ষা বিভাগ, স্বাস্থ্য বিভাগ, আৰক্ষী আদি বিভিন্ন বিভাগত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। অৰুণোদয় আঁচনিৰ ধনৰ পৰিমাণ 830 টকাৰ পৰা 1000 টকালৈকে বৃদ্ধি কৰিছে চৰকাৰে। প্ৰতিটো বিধানসভা সমষ্টিত আৰু 5000 লোকক প্ৰদান কৰা হ'ব অৰুণোদয় আঁচনি। মিছন বসুন্ধৰাৰ জৰিয়তে মাটি বাৰী সকলো কাম অনলাইনতে হ'ব। এমপ্লয়মেণ্ট এক্সচেঞ্জৰ অফিচতো নাম পঞ্জীয়নৰ বাবে যোৱাৰ প্ৰয়োজন নাই। অনলাইনতে কৰিব পাৰিব আবেদন। ড্ৰাইভিং লাইচেন্সৰ বাবে যাব নালাগে দ্বিতীয় অফিচলৈ। লাইচেন্স হেৰালেও দ্বিতীয় অফিচ যোৱাৰ প্ৰয়োজন নাই। লাইচেন্সৰ ম্যাদ উকলিলেও দ্বিতীয় অফিচলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। অনলাইনতে শীঘ্ৰে এই কাম কৰিব পাৰিব সাধাৰণ জনতাই। আধাৰ কাৰ্ডৰ সমস্যাৰ সমাধান কৰিব চৰকাৰে। 31 আগষ্টৰ ভিতৰত সকলোকে আধাৰ কাৰ্ড দিব চৰকাৰে। এই বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল তাৰ পিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰ পিছৰ খবৰটি হৈছে গুৱাহাটীৰ হিট এণ্ড ৰান গোচৰত গ্ৰেপ্তাৰ হোৱা JNRCৰ চিকিৎসক ডাক্তৰ নবনীল বৰুৱা গ্ৰেপ্তাৰ হোৱাৰ কেইটামান ঘণ্টাৰ পিছতেই পালে জামিন। দিছপুৰ আৰক্ষীয়ে 3 দিন ধৰি মাৰাথন জেৰা চলোৱাৰ পাছত ৰবিবাৰে গ্ৰেপ্তাৰ কৰিছিল চিকিৎসক ডাক্তৰ নবনীল বৰুৱাক। মডেল ৰাজকন্যা বৰুৱাক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল চিকিৎসকগৰাকী। কিন্তু চৰ্ত সাপেক্ষে গ্ৰেপ্তাৰ হোৱাৰ কেইটামান ঘণ্টাৰ ভিতৰতে জামিন লাভ কৰে চিকিৎসকগৰাকীয়ে। ৰবিবাৰে নিশা নিৰ্দিষ্ট চৰ্তৰ ভিত্তিত জামিন লাভ কৰে নবনীল বৰুৱাই।
উল্লেখযোগ্য যে তদন্ত চলি থকা প্ৰক্ৰিয়াত তেওঁ দিছপুৰ আৰক্ষীক সহযোগ কৰিব লাগিব আৰু অসম এৰি বাহিৰলৈ গ'লে দিছপুৰ আৰক্ষীক অৱগত কৰিব লাগিব। তাৰ পিছৰ খবৰটি হৈছে বিজেপি চৰকাৰে নিজকে ৰাইজৰ চৰকাৰ বুলি ভবাৰ নৈতিক অধিকাৰ নাই, এই মন্তব্য অসম জাতীয় পৰিষদৰ। পেট্ৰল ডিজেলৰ লগতে ৰাজ্যত প্ৰতিদিনে হুৰাহুৰে বৃদ্ধি পাইছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য। মূল্য বৃদ্ধিক লৈ কোনো নিয়ন্ত্ৰণ নাই বিজেপি চৰকাৰৰ, যাৰ বাবে সমালোচনাৰ সন্মুখীন হৈছে সাহসীয় বিজেপি দল। মূল্য বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিজেপি চৰকাৰক এইবাৰ তীব্ৰ সমালোচনা কৰিছে অসম জাতীয় পৰিষদে। এক প্ৰেছ বিজ্ঞপ্তিত দলৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু সাধাৰণ সম্পাদক জগদীশ ভূঞাই কয় যে ভাল দিন আৰু পৰিৱৰ্তনৰ সপোন দেখুৱাই ক্ষমতালৈ অহা কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰ আৰু ৰাজ্যৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ চৰম জনবিৰোধী নীতিৰ ফলশ্ৰুতিত আজি অসমত পেট্ৰলৰ মূল্যই 100 টকাৰ ঘৰ অতিক্ৰম কৰাৰ লগে লগে দুখন চৰকাৰে নিজকে ৰাইজৰ চৰকাৰ বুলি ভবাৰ নৈতিক অধিকাৰ হেৰুৱাই পেলালে। মূল্যবৃদ্ধি নিয়ন্ত্ৰণ আৰু নিবনুৱা সমস্যা সমাধানকে ধৰি জনসাধাৰণৰ জীৱন জীৱিকাৰ মৌলিক সমস্যাসমূহ সমাধানৰ সপোন দেখুৱাই কেন্দ্ৰ আৰু ৰাজ্য উভয়তে ক্ষমতালৈ অহা বিজেপি দলৰ চৰকাৰে গাদীত বহাৰ পিছতে সকলো জনমুখী প্ৰতিশ্ৰুতি পাহৰি নিৰ্দিষ্ট কিছু পুঁজিপতি গোষ্ঠীৰ বহতীয়া হৈ পৰা মূল্য আজি দেশবাসীয়ে ভৰিব লগা হৈছে বুলি মন্তব্য কৰে অসম জাতীয় পৰিষদে। লগতে কয় যে অন্য দলৰ চৰকাৰ থকা দিনত বিজেপিয়ে মূল্য বৃদ্ধিৰ প্ৰতিবাদত দেশ কঁপাইছিল, কিন্তু এতিয়া পেট্ৰল ডিজেল ৰন্ধন গেছ আৰু খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি দৰৱ আৰু নিৰ্মাণ সামগ্ৰীলৈ সকলোতে অসহনীয় মূল্য বৃদ্ধি হোৱাৰ পিছতো কিন্তু বিজেপিৰ নেতাসকলে মৌনব্ৰত ধাৰণ কৰি আছে। এয়া দেশবাসীৰ প্ৰতি কৰা চৰম প্ৰতাৰণা। তাৰপিছৰ খবৰটি হৈছে অশিক্ষিত লোকসকল দেশৰ বোজাস্বৰূপ, এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এটা সাক্ষাৎকাৰত দেশৰ অশিক্ষিত লোকসকলক লৈ মন্তব্য প্ৰকাশ কৰিছে। গৃহমন্ত্ৰী অমিত শ্বাহে অশিক্ষিত লোকসকলক দেশৰ বাবে বোজাস্বৰূপ বুলি উল্লেখ কৰে। সাংবিধানিক অধিকাৰ আৰু কৰ্তব্যৰ বিষয়ে নজনা এজন লোক কেনেদৰে এজন দেশৰ ভাল নাগৰিক হ'ব পাৰে বুলিও তেওঁ প্ৰশ্ন কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুজৰাটৰ মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ৰাজ্যখনত বিদ্যালয়লৈ নোযোৱা শিশুৰ সংখ্যা হ্ৰাস কৰাৰ বাবে বহু সংখ্যক কল্যাণকামী আঁচনি গ্ৰহণ কৰিছিল। সাক্ষাৎকাৰটোত গৃহমন্ত্ৰী অমিত শ্বাহে দেশ আগবাঢ়িবলৈ হ'লে প্ৰতিগৰাকী নাগৰিক শিক্ষিত হ'বই লাগিব বুলি উল্লেখ কৰি চৰকাৰে দেশৰ নাগৰিকসকলক শিক্ষিত কৰি তোলাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰি আহিছে বুলিও সদৰি কৰে। তাৰপিছৰ খবৰটি হৈছে 1 কোটি চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ, দৰমহা 90,000 টকালৈকে বৃদ্ধি কৰা হ'ব পাৰে। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ ওলাইছে। দেৱালীৰ আশে পাশে বা নৱেম্বৰত তেওঁলোকৰ দৰমহাত ডাঙৰ বৃদ্ধি হ'ব। ইয়াৰ ফলত 1 কোটিতকৈ অধিক কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰ লাভান্বিত হ'ব। চৰকাৰে নৱেম্বৰ মাহত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ ডিয়াৰনেছ এলাউন্স বৃদ্ধিৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে। জুলাই আগষ্টত AICPR সংখ্যা বৃদ্ধিয়ে ডিএ বৃদ্ধিৰ পথ প্ৰশস্ত কৰিছে। শ্ৰম মন্ত্ৰালয়ৰ মুদ্ৰাস্ফীতি ভাত্তাৰ পৰিসংখ্যা প্ৰকাশ কৰা হৈছে। বৰ্তমান কৰ্মচাৰীসকলে 28% ডিএ লাভ কৰিছে। এইটো অনাগত দিনবোৰত বৃদ্ধি পাব। ডিএ 31%ত উপনীত হ'ব। শ্ৰম মন্ত্ৰালয়ৰ মতে 2021 চনৰ আগষ্টত ঔদ্যোগিক শ্ৰমিকসকলৰ বাবে অল ইণ্ডিয়া কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স ফৰ ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ্ছ বৃদ্ধি পাইছে। এইটো 123লৈ বৃদ্ধি পাইছে। ছেপ্টেম্বৰৰ পৰিসংখ্যা এতিয়াও আহিবলৈ বাকী আছে। এইটোৱে কৰ্মচাৰীসকলৰ ডিএ 28%ৰ পৰা 31%লৈ বৃদ্ধি কৰিব বুলি আশা কৰা হৈছে। এইটোৱে দেৱালীৰ চাৰিওফালে কৰ্মচাৰীসকলক পোনপটীয়াকৈ লাভান্বিত কৰিব। অৱশ্যে লাভালাভবোৰ অহা মাহৰ পৰা প্ৰাপ্ত নহয়, কিন্তু ঘোষণাটো হ'ব পাৰে। চৰকাৰে এতিয়াও বকেয়াৰ ওপৰত পৰিস্থিতি পৰিষ্কাৰ কৰিবলৈ বাকী আছে। এনে পৰিস্থিতিত যদি নৱেম্বৰত ডিএ 3% ঘোষণা কৰা হয়, ই নিশ্চিতভাৱে এক সকাহ। যদি কৰ্মচাৰী এজনৰ মূল দৰমহা মাহে 30,000 টকা হয়, ই তেওঁৰ দৰমহা মাহে 900 টকা বৃদ্ধি কৰিব। বাৰ্ষিক ভিত্তিত তেওঁলোকৰ মুঠ দৰমহা পোনপটীয়াকৈ 10,008 টকা বৃদ্ধি হ'ব। কেবিনেট সচিব পৰ্যায়ৰ বিষয়াসকলৰ দৰমহা প্ৰতি মাহে 7,500 টকা বৃদ্ধি পাব। ইয়াৰ অৰ্থ হৈছে যিসকলৰ মাহে সৰ্বাধিক 2.5 লাখ টকা বেছিক আছে, তেওঁলোকে বাৰ্ষিক ভিত্তিত 90,000 টকাৰ সুবিধা লাভ কৰিব। তাৰপিছৰ খবৰটি হৈছে এটাও বাংলাদেশী অসমত থাকিব দিয়া নহ'ব। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনৰ। এটাও বাংলাদেশী অসমত থাকিবলৈ দিয়া নহ'ব। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনৰ।
AIUDF আৰু কংগ্ৰেছে ইছলামিক ৰাজ্য নিৰ্মাণৰ বাবে অহৰহ চেষ্টা চলাইছে বুলি ভাষ্য অসম বিধানসভাৰ উপাধ্যক্ষগৰাকীৰ। এটাও বাংলাদেশীক অসমত থাকিব দিয়া নহয় বুলি মন্তব্য উপাধ্যক্ষৰ। বাংলাদেশীৰ বিৰুদ্ধে উচ্ছেদ অভিযান অব্যাহত থাকিব বুলিও মন্তব্য কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত। কংগ্ৰেছ দলে অসমলৈ বাংলাদেশী আনিছে বুলি মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনৰ। প্ৰব্ৰজিত বাংলাদেশীয়ে অসমৰ নাগৰিকক নিৰ্যাতন চলোৱাৰ অভিযোগ নোমল মমিনৰ। তাৰ পিছৰ খবৰটি হৈছে ভাল খবৰ। লখিমপুৰ মেডিকেল কলেজলৈ নেশ্যনেল মেডিকেল এছ'চিয়েশ্যনৰ স্বীকৃতি। 100 আসনেৰে চলিত শিক্ষাবৰ্ষৰ পৰা আৰম্ভ হ'ব পাঠদান। শাৰদীয় দুৰ্গোৎসৱৰ বতৰত ৰাজ্যবাসীলৈ আহিছে সুখবৰ। অসমৰ চিকিৎসা শিক্ষা আৰু স্বাস্থ্যসেৱা খণ্ডত নতুন মাত্ৰা সংযোজনেৰে লখিমপুৰ চিকিৎসা মহাবিদ্যালয় লাভ কৰিলে ৰাষ্ট্ৰীয় চিকিৎসা সংস্থা নেশ্যনেল মেডিকেল এছ'চিয়েশ্যন বা NMAৰ স্বীকৃতি। চিকিৎসা বিজ্ঞানৰ স্নাতক পাঠ্যক্ৰম MBBSৰ 100খন আসনেৰে চলিত শিক্ষাবৰ্ষৰ পৰাই পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰাকৈ NMA লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ক আনুষ্ঠানিক স্বীকৃতি প্ৰদান কৰিছে। ৰাষ্ট্ৰীয় চিকিৎসা সংস্থা এই সন্দৰ্ভত প্ৰেৰণ কৰা এখন অনুমতি পত্ৰ সোমবাৰে ৰাজ্যৰ চিকিৎসা শিক্ষা সঞ্চালকালয়ে লাভ কৰে। ৰাজ্যৰ 8খন চিকিৎসা মহাবিদ্যালয় হিচাপে নৱনিৰ্মিত লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিক স্বীকৃতি লাভৰ পাছত অসমত বছৰীয়া MBBS পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে মুঠ আসনৰ সংখ্যা 1100খনলৈ বৃদ্ধি পালে। এফালে নতুন চিকিৎসা মহাবিদ্যালয়খনে NMAৰ স্বীকৃতি লাভ কৰাত আনন্দ প্ৰকাশ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই NMAৰ প্ৰতি ধন্যবাদ জ্ঞাপনৰ লগতে ৰাজ্যবাসীকো অভিনন্দন জনাইছে।